কবি কবীন ভাগৱতীৰ কবিতা কাব্যকুন্তলা। যুগ যুগান্তৰৰ পৰা আহি আছো আমি, কেতিয়াবা সাগৰ সিঁচি, কেতিয়াবা বক্ষভেদী আৰু কেতিয়াবা পাৰিজাত হৰি। এখনি এখনি মহাকাব্য ৰচাৰ বাবে আমি আহি আছো যুগ যুগান্তৰৰ পৰা। কেতিয়াবা কৃষ্ণ হৈ যুগমায়ক কুমৰি, কেতিয়াবা পাদুকা শিৰত তুলি আমি আহি আছো। হৃদয়ে হৃদয় বিচাৰে কাব্যকুন্তলা, তুমি কোন আমি কোন একে নাজানো। আত্মিক টানত আজি তুমি আৰু আমি এক। কাৰ বুকুৰে বাগৰে ৰেলগাড়ী মাজনিশা, কাৰ হিয়াত শিল বাগৰে দিবানিশা, কাক হাত বাউলে অমানিশা, কাৰ হিয়াত ৰু ৰুৱাই আচহুৱা ঝিলি, কাৰ হিয়াত ৰুণ দি সুৰ তোলে কপৌ আৰু কুলি। আমি ৰাখো খবৰ, মীনা কৰোৱা হৃদয়বোৰে নহলে কৰে ধৰপৰ। জোন তৰা বেলি মহিপাল সামৰি থাকিব একেই ধৰা। দুৰ্যেয় এই সময় গৰকি আগুৱাই যোৱা, বাঢ়ক সাহস পৰ্বত লংঘি, সাগৰ শুহিব পৰা তুমি মনস্বী মধুমতী, মহাশ্বেতা হৈ লিখিবা ভোগ জৰা। উজাগৰে থাকি টোপনি ৰহিয়া মন কঙাল কৰিবা কাব্যকুন্তলা। পুৱা গধূলি লগাবা মাত, কাব্যৰস নিগৰা তোমাৰ কাব্য বৃক্ষ, আমিবোৰ জিৰাম তাৰেই ছাঁ। আহা আমিবোৰ একো একোটা সুৰ হওঁ, সাৰংগ মালব মালচী। যৱনিকাত কওঁ তুমি নিজকে ৰাধা ৰাধা বুলি নিচিঞৰিবা। ওলাব কলীয়া গোসাঁই, খোপাত কুচি পাৰিজাত, ফুটাব মাত, নকৰিবা বাক্যদান, নধৰিবা ধ্যান। সুৰত বাউলি হৈ যমুনাৰ পাৰত ঠেহ ধৰি, দেহা কৰিলে ইকাতি সিকাতি হঠাৎ। আকাশৰ চন্দ্ৰই ৰখাব ৰথ, কোনো এক দীৰ্ঘ পূৰ্ণিমাৰ ৰাতি। পৰৱৰ্তী কবিতাসমূহ উপভোগ কৰিবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰক আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।